नमस्कार बंधुस्क मैं भारती आपको स्वागत जानसो भारती ब्लग्स आसाम अन्यटी भिडिओ और आज बहुत दिन मूरत भाविल नतुनक भिडिओ स्टार्ट करूँ कारण इन दिन मोर भिडिओ दिया हुआ ना स्कूल बंधार पीछते घर और लास्ट भिडिओ मैं मार्च मानते आपलोड करूँ तार पास भिडिओ करके कारण व्यस्त आजिशो कारण कोरोनार बंध लकडाउन कोरोनार माने कोरोना भय ऊलवा हुआ ना आज अलग दिन पीछे भाविल ऊल्ह जाऊँ ऊल्ह जाऊँ तक देखा भिडिओ तो आरम्भ कर ललो मोर बेटा एफिले आहिसे भंटी और भंटिये मूर जनेके हेना लगा ठीक तेनेके आहिसे माने कल गई आसो कम पीछे इतना कई निदो कि हेना जनेके लगे घर तेनेके आहिसे हेनाओ विशेष ना जेतुका और जवाफुलर पात लगा मैं लगा धुई मिली आहिलो ताई तेनेके गुछि आहिले तेतियाले आहक भिडिओ टुर पर स्टार्ट करूँ और आमी कलो जाऊँ कि करूँ देखो अपना आम इतना गोगामुख पालोहि गोगामुख धेमाजी जिलार अंतर्गत गोगामुख और गोगामुखर पर जाम आम गेरुकामुखर रास्ता कारण इमान बेसि आज गरम रोद और आकाश सब इन बेसि फरकाल इन बेसि धुनिया लगे मैं भिडिओ नक थको आज गरम तो चाय भाविल अक शांत ठाईले जाऊँ और गेरुकाम रास्ता तो जिस पासे धेमाजी जिलार सकुए जाने कि बेसि धुनिया चावगे अपर सन्मुख दुई काखे शारी शारिक धुनिया गस और लकडाउन समय आसलते बेसिक जीपाल हो उठी से गसखिन भिडिओ तो प्लीज स्किप नक আৰু এখন পালো আমি ইন্ডিয়ান এগ্রিকালচার রিসার্চ ইনস্টিটিউট যেটো 2017 চনৰ মে মাহত প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰিয়াই উদ্বোধন কৰি থৈ গৈছিলে আৰু এয়া পূর্ণগতিত কাম চলি আছে খুব বেছি সময় চাগে নালাগিব আৰু কেইবছৰৰ ভিতৰতে চাগে এয়া সম্পূৰ্ণ হৈ উঠিব আৰু ইমান ধুনীয়া এটা পাহাৰীয়া ঠাই শান্ত পৰিৱেশত এনেকুৱা এটা ইনষ্টিটিউট খুবেই বেছি আচলতে আমি ভাগ্যৱান যে আমাৰ ঘৰৰ পৰা বেছি আঁতৰত নাই আৰু চাওক কিমান বেছি বৃহৎ এলেকাত এটা মানে নিৰ্মাণ কৰি থকা হৈছে এখন আছে দ্বিতীয়খন গেট এখন তৃতীয়খন গেট আৰু আমি পাহাৰখন পাবলৈ বেছি দূৰ নাই আচলতে আমি অৰুণাচল একেবাৰে বৰ্ডাৰ পামগৈ গোগামুখৰ পৰা গেৰুকামুখৰ অলপ ঠাই মানে অৰুণাচলেই হয় আৰু এইফালে কোঁহাতে সেইখন দেখিছে সেইখন হৈছে চেণ্ট্ৰেল স্কুল পাহাৰৰ একদম গাতেই লাগি আছে আৰু এতিয়া আমি গৈ পাম যি এন এছ পি চি আণ্ডাৰ যি সুবনশ্ৰী লোৱাৰ ডেম বনাই থকা হৈছে বৃহৎ এক নদী বান্ধ সেয়া পাম আৰু ইয়াত দেখিছে আপোনালোকে বিভিন্ন সা সৰঞ্জাম গাড়ীত লোডিং কৰি থকা হৈছে আনি থকা হৈছে সেয়া গোটেইখিনি মানে ডেমৰে হয় ডেমটোত কাম পূৰা চলি আছে আৰু অকণমান যদি পাৰোঁ ওচৰৰ পৰা ডেমটো দেখুৱাবলৈ চেষ্টা কৰিম যিহেতুকে ভিতৰত ভালকৈ দেখুৱাব পৰা অনুমতি নাই সেয়ে দূৰৰ পৰাই ভিডিঅ' কৰি দেখুৱাম চাই থাকোঁ সেইখন যে দেখিছে সেইখন হৈছে এখন হেংগিং ব্ৰিজ সুবনশ্ৰী নদীৰ ওপৰত আৰু সুবনশ্ৰী পানী চাওক বাৰিষা কিমান বেছি সোঁতত বৈ আছে দেখিবলৈ খুব ধুনীয়া আমি বহুত ওপৰৰ পৰা দেখুৱাই আছোঁ আৰু এইখন হৈছে কিবা সুবনশ্ৰী নদীৰ তলৰ পৰা আচলতে শিলবালি কঢ়িয়াই ওপৰলৈ নিয়া হয় য'ত ডেমটো মানে প্ৰজেক্টটো চলি আছে কাম তালৈ কঢ়িওৱা হয় বুলি কৈছে কেনেদৰে কি কৰে মই নাজানো বিশেষ কিন্তু দেখিছোঁ ভাল লাগিছে এটা ধুনীয়া পৰিৱেশ পাহাৰখিনি গাতে লাগি আছে সবফালে সেউজীয়া চাই যাওক ভিডিঅ'টো আৰু আমি আহি পালোহি এয়া সন্মুখত যি নদী বান্ধ সুবনশ্ৰী নদীৰ ওপৰত বনাই থকা হৈছে এন এছ পি চি আণ্ডাৰত
এইটো হৈছে লোৱাৰ সুবনশ্ৰী ডেম। কাষফালে পাহাৰ গছ গছনি, মাজত বনকেই নৈখন আৰু তাৰ ওপৰতে এইটো এটা বৃহৎ নদী বা পানীৰ খুব চাওক বহুত বেছি সুবনশ্ৰী নদীৰ পানীৰ খুব। আৰু এইফালে হৈছে মাটি কৈ আছোঁ মানে যি বানটো পৰা হৈছে আচলতে সেয়া অৰুণাচলতো পৰে অসমতো পৰে, দলংখনৰ এইপাৰে আচলতে অসম হয় আৰু দলংখনৰ সিটো পাৰ অৰুণাচল হয়। দলংখন পাৰ হৈ অকণমান আমি আগলৈ গৈছিলোঁ যদিও ভিডিঅ'টোত নাই, ব'লক এতিয়া আমি ইয়াৰ পৰা যাওঁ আমাৰ যলৈ আমি আহিছিলোঁ সেই ঠাইলৈ যাওঁ ব'লক। আৰু আমি আহি পালোঁহি ধুনীয়া জেগাডোখৰ, আপোনালোকক এবাৰ ওচৰৰ পৰা দেখুৱাওঁ, বেক কেমেৰা দি দেখুৱাইছোঁ কিমান ধুনীয়া হয়। আৰু বেটা ভণ্টী প্ৰতিদেৱ গ'ল পানীত পুৰা ফূৰ্তি কৰিবলৈ মানে গা ধুবলৈ, আৰু মই ভাবিলোঁ অকণমান আপোনালোকক ভিডিঅ' কৰি দেখুৱাওঁ যিটো পানীৰ কি ধুনীয়া শব্দ, লগতে পানীখিনি যিমান ধুনীয়া কিমান ঠাণ্ডাও। এইখন অৰুণাচল পাহাৰৰ পৰা বৈ আহিছে আচলতে নৈখন। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেল যদি আপুনি নতুন চেনেলটো ছাবস্ক্রাইব কৰিব।